হৈছিল মানে ৰাতিপুৱা অকস্মাতে হৈছে ঘটনাটো, ময়ো সঠিক জানা নাছিলোঁ। পিছতে গম পালোঁ যে কি যোৱা 30 অক্টোবৰ না 30 অক্টোবৰ তাৰিখে এখন যি অস্থায়ী বেপাৰীসকলে এখন কমিটি গঠন কৰিছিলে, অস্থায়ী দোকানীবিলাকে যিখন কমিটি গঠন কৰিছিলে তেওঁলোকৰ ছেক্ৰেটাৰী সভাপতি আৰু উপদেষ্টা এনেকৈ সিহঁতৰ তিনিজন মানক ইহঁতে মাতিছিলে, যিজন যিখন কমিটি বুলি কৈ আছে সেইখন কমিটিয়ে মাতিছিলে, কিন্তু সেইখন কমিটিও এপ্ৰুভ কমিটি নহয়। গতিকে সিহঁতক মাতাৰ পিছত সিহঁতে নাহিলে, নাহাৰ পিছত যাই ইয়াৰ পৰা এইখন কমিটিৰ যিকেইজনমান মুৰব্বী যাই কেনে সিহঁতক দম দিছে যে তোমালোকে দোকান বন্ধ কৰা, আজিৰ পৰা তহঁতে দোকান খুলবা নোৱাৰা, নেক্সট বাজাৰৰ পৰা তহঁতে নাহিবি। যিহেতু বজাৰ কমিটি মানে সিহঁতৰ যিখন অস্থায়ী দোকানী সন্থাৰ কমিটি, অস্থায়ী দোকানী সন্থাৰ কমিটিৰ সভাপতি সম্পাদকক যেতিয়া বন্ধ কৰিব ক'লে, কোৱাৰ লগে লগে বাকী দোকানীবিলাকে আগুচি ধৰিল কিয় বন্ধ কৰিব লাগে। যদি তেওঁলোকৰ তিনিজনে বন্ধ কৰিব লাগে তেতিয়াহ'লে আমিও বন্ধ কৰি দিম, আমিয়ে বনাইছোঁ তেওঁলোকক সভাপতি সম্পাদক, গতিকে সেইকাৰণে আমিও বন্ধ কৰি দিওঁ বুলি তেওঁলোকে বন্ধ কৰি দিছে। বন্ধ কৰি দিয়াৰ ফলত আমাৰ মহলদাৰ সন্থাৰ আমাৰ আজি লছ হ'ল। এই ক্ষতিপূৰণৰ কাৰণে তেওঁলোকৰ লগত আলোচনা কৰিব আহিছিলোঁ, তেওঁলোকে আমি একো নাজানো এই বিষয়ে তেনেকৈ কৈ দিয়ে, তাৰপিছতে অলপ তৰ্কা তৰ্কি হৈ যায়। আপোনালোকৰ দাবী কি? আমাৰ দাবী যে কি আমাৰ আজি বজাৰ দোকান যেতিয়া বন্ধ হ'ল আমাৰ ক্ষতিপূৰণটো আমাক লাগে, এতিয়া আমি ক্ষতিপূৰণ পাব লাগিব। আমিতো চৰকাৰৰ পৰা টেণ্ডাৰ দি লৈছোঁ, আমিতো জোৰ জবৰদস্তি কাৰো পইচা উঠাব যোৱা নাই, গতিকে ক'বলগীয়া এইখিনিয়ে। কাৰণ তিনিজন মানুহ তেওঁলোকে টাৰ্গেট কৰি তেওঁলোকক বন্ধ কৰিব দিয়াৰ ফলত বাকী দোকানীবিলাকে বন্ধ কৰি দিছে। আমাৰ সাংবাদিক বন্ধুসকল, বিশেষ আমাৰ তেনেকুৱা একো নহয়, ইয়াত যে আজি এটা বজাৰত বিশৃংখল দেখা পোৱাহেন হৈছে, আচলতে তেওঁলোক যিকেইজন আছিলে সুজিত আৰু আমাৰ ৰতন ভাইটি আৰু এজন আমাৰ সিদ্ধেশ্বৰ, তেওঁ তিনিজন কিবা বোলে নতুনকৈ কমিটি গঠন কৰিছে। ইয়াত আমাৰ এখন বজাৰ সমিতি আছেয়ে, তেওঁলোকে গঠনটো কৰিছে মঙলবাৰে আকৌ পইচাখিনিও উঠাইছে। সেইবিলাক কথাৰ বুজ লোৱাৰ কাৰণে আজি পুৱা আমি বজাৰ সমিতিৰ কাৰ্যালয়তে তেওঁলোকক মাতিবৰ কাৰণে পঠোৱা হয়। পঠাওঁতে তেওঁলোকে চিধাকে নাহো বুলি কৈ দিছে। নাহো বুলি কৈ দিয়াত আমাৰ বজাৰ সমিতিৰ যিকেইজন আমাৰ বিষয়ববীয়া হয়তো বা সকলোখিনি গৈ তাত তেওঁলোকক ক'লোঁ, আপোনালোক যদি তেনেকুৱা কৰে এখন বজাৰ সমিতি থাকোঁতেই যদি তেনেকুৱাকৈ বিশৃংখল কৰে তেতিয়াহ'লে আপোনালোক তিনিজনে দোকান বন্ধ কৰি আলোচনা কাৰণে আহক বুলি আমি কমপ্লিট বজাৰ সমিতিয়ে মাতাৰ কাৰণে তাত গৈছোঁ। তেওঁলোকক এই বন্ধ কৰি ইয়াতে আলোচনা কৰাৰ কাৰণেহে মাতা হৈছিল। তেওঁলোকে যি পায় তাকে, অন্য কি কৰি থাকে তাত আমাৰ বজাৰ সমিতিৰ ফালৰ পৰা ক'বলগীয়া নাই। নিকাশীখেন সকলোৰে, নিকাশীখেন গঢ়াৰ দায়িত্ব সকলোৰে আছে, আগবাঢ়ি আহিব লাগে। বজাৰ সমিতিৰ লগত আলাপ আলোচনা কৰি কেনেকৈ নিকাশীক আগুৱাই নিব পাৰোঁ সেইখিনি কৰাৰ কাৰণে আমি তেওঁলোকক মাতিছোঁ। ইয়াত তেওঁলোকে বিশৃংখল কৰাৰ কাৰণে আমি মাতা নাই। কোনে কেনেকৈ কি কাৰণত বাকীবিলাক দোকানীক বন্ধ কৰিছে তেওঁলোকে উচটনি দি বন্ধ কৰি গৈ আছে, তাত ধমকি দি বন্ধ কৰিছে, যদিহে নকৰা তেতিয়াহ'লে তই মছলপুৰৰ ভেটিটোত দোকান খুলিব নোৱাৰিবি, যদিহে তই ইয়াত বন্ধ নকৰা ডুমনিৰ নাপাবি, সুবনখাটাৰ নাপাবি, সাপ্তাহিক বজাৰ জপাৰ ভেটিটোত তহঁতে দোকান খুলিব নোৱাৰিবি বুলি কোৱাৰ কাৰণে সেইবিলাক এই ৰতনহাৰ যি গ্ৰুপ আছিলে তেওঁলোকে এইবিলাক উচটনি শব্দৰে মন্তব্যৰে তেওঁলোকে এইবিলাক গালি গালাচেৰে তেওঁলোকক বাকীবিলাক দোকান বন্ধ কৰিব দিছে, আমি কৰিব দিয়া নহয়।
তেওঁলোকে কৈছে যে আপোনালোকে গৈ পেলাই ধমকি দিছে যে আজিৰ পৰা যদি আজি যদি বন্ধ নকৰে বা আলোচনা নকৰে আপোনালোকে চিৰজীৱনৰ কাৰণে ইয়াত দোকান দিব নাপাব নেকি তেওঁলোকে এটা ইয়াত তেওঁলোকে মিছা কথাবিলাক কৈছে ইয়াত আমি কিছু হ'লেও বাহিৰা মানুহৰ হয়তো বা কিছু ৰাজনীতিক ষড়যন্ত্ৰ থকা বুলি আমি ভাবিছোঁ ইয়াত বাৰে বাৰে এই কথাক লৈ এই যিখন বজাৰ সমিতি আছে তাক ভীতিগ্ৰস্ত কৰাৰ কাৰণে তেওঁলোকৰ এটা প্ৰয়াস অন্য একো নহয় ফৈ বয়বো ফৈ জমদুৱাৰ দখৰানি থকাই মনছে ফচাউঠাই গছাইগাঁও মুখুমানী সিঙাও থানাই জমদুৱাৰ দখৰা এফচুৱা সানথামনি হাবাফানিজম গাছা কমজাই বা ঠিকে বছৰ চালিয়া জঠমা কৌফুংগত ফৈগৌ নৱেম্বৰ দাননি দোস্নি আৰু দাইন খালাৰকালি সানথামনি মেহেৰগোনাং হাবাফানিজম গাছা কমজাই কৌফুংগত মখনো গোনাং দি খুংফুংনো গোনাং জথমায়াও বাইদি মেহের গোনাং আইদাফোরবো লাফানাই জাদোন বেবাইদিনো ভলিবল কাবাডি খন্থাই আওরাইনাই লিরনাই বাইদি বাইদি দিন্থিফুনাই আইদাফোর লগোয়াও জাংক্রিটিয়ারি দেংখগিরি দৈক্লং খুংগুর বসুমতারী দেংখমো সে নই থাম মেথাই খন্নাই বাদাইলানাইবো লানাই জাগোন ফারি বাইদিয়ে দেংকুমু সেনই থাম মেথাই রেজাবনায় ডকরানি বেন্ডিংও থানাই গামিফরনিফ্রাই জিব্রই বছরনিফ্রাই থামজি বছরসিমনি গেজেরাও থানাই বিজাতিপুরা মেথাই রেজাবগিরিপুরা বাদাইলানায় ভাগ লানো হাগান মোনাবিলিনি হারিমু বাদাইলানায় গাও গাওনি রঙ্গোথিজন বিজাতিপুরা ভাগ লানো হাগান এক্সিবিশন দিন্থিফুনাইকো দো নভেম্বরনিফ্রাই জবজাসি নুনে মনগন দো নভেম্বরনিফ্রাইন ভলিবল আর কাবাডি গেলেনাই বাড়াইলেনাইয়া জাগন দাইন নভেম্বর নেরোজা নেজনে ইং অক্টো কালারখালি হারিমু মোনাবিলিয়াও মিস্টার প্র্যাকটিক্যাল বসুমতারী আর মিস দীপ্তি বসুমতারীমনি গাবগোনাং হারিমু আর ফেসলা দিন্থিফুনাইকো নুনে মনগন